পুৱাৰে পৰা এনেধৰণে ভোটদাতাৰ উৎসাহজনক সঁহাৰি দেখা গৈছে। পুৱা চাৰে পাঁচ বজাৰ পৰা এইসকল ভোটাৰে শাৰী পাতিছে ভোটগ্ৰহণ কেন্দ্ৰত। আৰু আমি উপস্থিত আছোঁ জাগীৰোড সমষ্টিৰ মৰাকলং প্ৰাথমিক বিদ্যালয় ভোটগ্ৰহণ কেন্দ্ৰত। বিশেষকৈ এই ভোটগ্ৰহণ কেন্দ্ৰটোত ৰাজ্যিক স্বাস্থ্যমন্ত্ৰী পীযুষ হাজৰিকাই ইয়াত ভোটদান কৰিব, কিছু সময় পিছতে ইয়াত ভোটদান কৰিব। আৰু মৰিগাঁও জিলাৰ যি তিনিটা বিধানসভা সমষ্টি আছে, জাগীৰোড, মৰিগাঁও, লাহৰীঘাটত ইতিমধ্যে জাগীৰোড যথেষ্ট চৰ্চিত হৈ পৰিছে, যিহেতুকে ইয়াত ৰাজ্যিক স্বাস্থ্যমন্ত্ৰী পীযুষ হাজৰিকাৰ পোনপটীয়া প্ৰতিদ্বন্দ্বিতা কংগ্ৰেছৰ সৈতে। আৰু ইতিমধ্যে দেখা গৈছে পুৱাৰ পৰা ৰাইজে যি অভূতপূৰ্বভাৱে সঁহাৰি আগবঢ়াইছে ভোটদানৰ ক্ষেত্ৰত। ইয়াত কেইবাটাও ভোটগ্ৰহণ কেন্দ্ৰ আছে একেলগে এই বিদ্যালয়খনত। আৰু আমি কিছু ভোটদাতাৰ সৈতেও কথা পাতিবলৈ চেষ্টা কৰিম। ভোটদান কৰিবলৈ আহিলে হয় কেনে আশা লৈ আহিছে আজি আপুনি ভোটদান? কি আশা লৈ আহিছোঁ, তাৰমানে আমাৰ যিখন নতুন চৰকাৰ যিটো আয়োগ পাই আছোঁ তাৰ কাৰণে আহিছোঁ। ভোট দিবলৈ আহিছোঁ আৰু পুৱাৰে পৰা ৰৈ আছে। কি আশা কৰি ভোট দিব আপুনি? কেনে প্ৰাৰ্থী চাই ভোট দিব নে পাৰ্টি চাই ভোট দিব, কি কি ধৰণৰ? নতুন চৰকাৰ যি চৰকাৰ চলি আছে সেইখনকে ভোট দিছোঁ। আমি দেখুৱাইছোঁ যে এই ভোটগ্ৰহণ কেন্দ্ৰটোত বিশেষকৈ আজি দেখা গৈছে কিছু ব্যতিক্ৰমী দৃশ্য। পুৱা চাৰে পাঁচ বজাৰ পৰা আমি ইয়াত প্ৰত্যক্ষ কৰিছিলোঁ ৰাইজৰ এই ভিৰ। আৰু এই ৰাইজে আচলতে ভোট দিবলৈ ওলাই আহিছে, গণতন্ত্ৰক জীয়াই ৰখাৰ এক সজীৱ প্ৰচেষ্টা আচলতে এয়া। ৰাইজৰ যি উৎসাহজনক সঁহাৰি, এই সঁহাৰিয়ে নিশ্চিতভাৱে আশাৰ বতৰা কঢ়িয়াইছে। কি ক'ব, পুৱাৰে পৰা ৰৈ আছে ৰাইজ। আমি বিবেক ভোট দিবলৈ ৰাইজক অনুৰোধ জনাইছোঁ। যিটো ৰাইজে বিবেক ভোট দিয়ক এয়া কামনা কৰিছোঁ আমি। আৰু বিবেক ভোট দিয়াৰ আহ্বান জনাইছে ৰাইজৰ ৰাইজক। কি ক'ব দাদা? ভোট দিব ওলাই আহিলোঁ আৰু, তেনেকে দিব পৰা নাই আৰু। আজি যথেষ্ট ৰাইজ ওলাই আহিছে, পুৱাতে ওলাই আহিছে, কিয় এই আশা, কি আশা লৈ আহিছে? আশা আমি আমি ভোটৰ বাবে আহিছোঁ। তাত কিবা যদি প্ৰব্লেম হৈ যায় তাৰ বাবে আপোনালোক আছে ওচৰত? হয় নিশ্চয় নিশ্চয়। আৰু এই জাগীৰোড বিধানসভা সমষ্টিৰ অন্তৰ্গত এই এই যি মৰাকলং প্ৰাথমিক বিদ্যালয়ত কিছু সময় পিছতে ৰাজ্যিক স্বাস্থ্যমন্ত্ৰী পীযুষ হাজৰিকা উপস্থিত হ'ব, বিজেপি প্ৰাৰ্থী। আৰু জাগীৰোডত কংগ্ৰেছৰ আছে স্বপন কুমাৰ মণ্ডল, ঠিক তেনেদৰে মৰিগাঁৱত আজি ভাগ্য নিৰ্ণয় হ'ব বিজেপি প্ৰাৰ্থী ৰমাকান্ত দেউৰী আৰু অসম জাতীয় পৰিষদৰ বাণীকান্ত দাস। আৰু ঠিক তেনেদৰে লাহৰীঘাট সমষ্টিত, বিশেষকৈ লাহৰীঘাট সমষ্টি বিগত 25 বছৰ ধৰি কংগ্ৰেছৰ দুৰ্গত পৰিণত হৈ আছিলে, সেই লাহৰীঘাট সমষ্টিত জ্যেষ্ঠ কংগ্ৰেছ নেতা নজৰুল ইছলামৰ পুত্ৰ আছিফ নাজাৰে প্ৰতিদ্বন্দ্বিতা কৰিছে। তাৰ বিপৰীতে নিৰ্দলীয় প্ৰাৰ্থী নিশ্চয় হৈছে। আৰু আমি কিছু ৰাইজ উপস্থিত হৈছে নতুন প্ৰজন্মৰ। কি ভোট দিবলৈ আহিছে? এবাৰ প্ৰথম ভোট দিব? হয় প্ৰথম ভোট। কেনে লাগিছে প্ৰথম ভোট দিবলৈ পাই আজি? কেনে লাগিছে? ভাল লাগিছে, নিজকে অধিকাৰী বুলি ভাবিছোঁ ভোটৰ। ভাল লাগিছে। হয় আৰু কিবা নিশ্চয়। আৰু নতুন প্ৰজন্ম ভোটাৰ এই মুহূৰ্তত আমি হাইলাকান্দিলৈ যাব বিচাৰিছোঁ। নীলোৎপল দেৱ আছে আমাৰ সৈতে, মোৰ সতীৰ্থ সাংবাদিক। আমি হাইলাকান্দিলৈ যাবলৈ বিচাৰিছোঁ। হয় নিশ্চয় প্ৰাঞ্জল, আমি হাইলাকান্দিৰ পৰিৱেশ দেখুৱাম। মই বৰ্তমান হাইলাকান্দি চহৰৰ মাজমজিয়াৰ এখন ভোট কেন্দ্ৰত উপস্থিত আছোঁ, স্বামী বিবেকানন্দ মধ্যবংগ বিদ্যালয়ৰ এখন ভোট কেন্দ্ৰ। আৰু এই ভোট কেন্দ্ৰত দেখা গৈছে যে পুৰুষৰ লগত মহিলাসকল সমানভাৱে ওলাই আহিছে। আৰু ৰাতিপুৱাৰ পৰা আমি এই ভোট কেন্দ্ৰত দেখিছোঁ যে মহিলাসকলৰ দীঘলীয়া শাৰী আৰু অতি শান্তিপূৰ্ণভাৱে ভোটগ্ৰহণ অনুষ্ঠিত হৈছে। যোৱাকালি বৰষুণ হৈছিল, ধুমুহা আহিছিল হাইলাকান্দিত, তাৰ বাবে বহু ভোট কেন্দ্ৰত বৰ্তমান বিদ্যুৎ সংযোগ নাই। তথাপি এইখন এখন অল ওমেন পলিং ষ্টেচন, আৰু লগতে এইখনক আদৰ্শ ভোট কেন্দ্ৰ হিচাপে উপস্থাপন কৰিছে হাইলাকান্দি জিলা প্ৰশাসনে। এইখন কেন্দ্ৰত যদিও বিদ্যুৎ সংযোগ আছে, বহু কেন্দ্ৰতে বৰ্তমান বিদ্যুৎহীন হৈ আছে। আৰু হাইলাকান্দিৰ 3খন সমষ্টি আছে হাইলাকান্দি জিলাত, আৰু 3টা সমষ্টিতে দেখা গৈছে যে AUDFৰ দখলত আছিল। আৰু এইবাৰ AUDFৰ লগত BJPৰ পোনে পোনে ভোটযুদ্ধ হ'ব বুলি আশা কৰা হৈছে। হাইলাকান্দি সমষ্টিত যদি আপুনি দেখে, হাইলাকান্দি সমষ্টিত BJP আৰু AUDFৰ মাজত পোনে পোনে ভোটযুদ্ধ হোৱাৰ সম্ভাৱনা আছে। এজনী ভোটাৰ আছে, তেখেতৰ পৰা জানিব বিচাৰিম, আপুনি যদি অলপ ইফালে ঘূৰি লয়, পৰিৱেশটো জানিব বিচাৰিম, কেনেকুৱা লাগিছে অল্ড ওমেন পুলিং ষ্টেচন এটা? এইটো এনেকুৱা বহুত ভাল লাগিছে আৰু বহুত শান্তিপূৰ্ণভাৱে হৈ আছে ইয়াত পলিং ষ্টেচনটো। আৰু এইটো এটা মানে কি
হাইলাকান্দি ডিস্ট্রিক্টর এইটা একটা গরিমা কইয়া কব পারো মই বহুত শান্তিপূর্ণ মারে হই আছে নিশ্চিতভাবে আপনি একজন ফিমেল ভোটার এই এটু ফিমেল অল ওমেন পোলিং স্টেশন কেনেকুয়া লাগে এখন ফিমেল পোলিং স্টেশন ভোট দিব কারণে যাতে মহিলা সকলে ভোটদানের সংখ্যা বাড়ে তার বাবে এই ব্যবস্থা সরকারে লৈছে বা নির্বাচন আয়োগে লৈছে হ্যাঁ নির্বাচন আয়োগে এই ব্যবস্থাটা লই আছে আমার মানে বহুত ইয়ার ভোট দেওয়ার কারণে মই আইছো আর মই ইমান শান্তিপূর্ণভাবে এইটু মানে আশা লই আছে কি আশা লই আছে নতুন সরকার যে হব কি আশা সরকারের নতুন সরকারের প্রতি এইটু মই আশা রাখি কি যা সরকার গঠিত হয় সেইটু মানে ভাল হব আর আমার মানে আর কি সরকার আমার কারণে বহুত চিন্তা করে থাকব আর এইটে মানে আমার ভালই হব ভালো ধন্যবাদ জানাইছো আমি বিপরীত ফালে ভোটকেন্দ্র আছে 185 নম্বর ভোটকেন্দ্র হাইলাকান্দি বিধানসভা সমষ্টির সেই ভোটকেন্দ্রের ভিতরের পরিবেশ দেখাবলৈ চেষ্টা করি ইয়াতে দেখা গৈছে ভোটার সকলে আহি ইয়াতে ভিড় কৰিছে ৰাতিপুৱা 7টাৰ আগৰ পৰাই দেখিছিলোঁ আমি ভোটার সকল আহি ইয়াতে উপস্থিত হৈছে আর ভিতরের পরিবেশ দেখাম এইখন মহিলার দ্বারা পরিচালিত এখন ভোটকেন্দ্র যত কেবল দেখা যায় যে যে রাজনৈতিক দলের বা নির্দল প্রার্থীর যে এজেন্ট সকল আছে তেখেত সকল কেবল মেল অর্থাৎ পুরুষ বাকি সকলো মহিলা ধন্যবাদ জ্ঞাপন করছো এ আছিল পুনপটিয়া সম্প্রচারত এটা ভোটকেন্দ্র বা পুনপটিয়া সম্প্রচারত ভোটার রাইজর উৎসাহ আর এই দ্বিতীয় পর্যায়ের ভোট ইয়াত পরিমল শুক্লবৈদ্য মন্ত্রী ভবেশ কলিতা বিজু হাজরিকা আর বিধানসভার উপাধ্যক্ষ আমিনুল হক লস্কর সোনাইপুরের প্রতিদ্বন্দ্বিতা করেছে বিজেপির প্রার্থী পুনের কৈছে বিজেপির প্রার্থী বিধানসভার উপাধ্যক্ষ আমিনুল হক লস্কর সোনাইপুরা সুমরংহাং ডিফু রিহন দৈমারী ওদালগুড়ির রাজ্যসভার সাংসদ বিশ্বজিৎ দৈমারী পানেরি আর সিদ্দিক আহমেদ প্রাক্তন মন্ত্রী করিমগঞ্জের দক্ষিণেরপরা কমলাক্ষ দেব প্রকাশ্য করিমগঞ্জের উত্তর গৌতম রয় কাটিগড়ারপরা কেবাজন হেভিওয়েট প্রার্থী